ডিয়েৰ ফ্ৰেণ্ডছ, আজি ৰাতিপুৱাৰ সকলোকে মৰ্ণিং শুভেচ্ছা জনাই মই মোৰ ব্লগটো আৰম্ভ কৰিব লৈছোঁ। আপোনালোকৰ নিশ্চয় মোৰ ভিডিঅ'বোৰ চাইছে, কেনেকুৱা লাগিছে বাৰু মোৰ ভিডিঅ'বোৰ? এইকেইদিনটো পূৰা বতৰ বেয়া, নেৰানেপেৰা বৰষুণ দি আছে, একো মানে কামবিলাক কৰি ভাল নলগা হৈছে, কিবা ঘৰ দুৱাৰবিলাক কাম কৰিলোঁ কিবা লেতেৰা লেতেৰা লগা হৈছে। এনেকুৱা দিনত পৰুৱা চৰুৱা খুব বহুত লাইন হয়নে, ফকা চকা মচাৰ পিছতো, ফেনাইল দি মচাৰ পিছতো পূৰা পৰুৱা চৰুৱা ওলাই থাকে, কিবা কিবি হৈ থাকে, ভাল নালাগে। আৰু গোটেই সেমেকা সেমেকা পৰিৱেশ, আৰু ভিজা কাপোৰ ভিতৰত মেলাৰ কাৰণে আৰু বেছি প্ৰব্লেম হৈ যায়। গোটেই সবফালে পানী আৰু পানী, এনিটাইম বৰষুণ দি আছে, সেইকাৰণে এনেকুৱা হৈছে। এনেকুৱা বতৰত পকা মচোঁতে ঠাই মচা পানীখিনিৰ লগত অলপ নিমখ আৰু কেৰাচিন তেল মিহলাই মচিবচোন, বহুতখিনি আপোনালোকে পৰুৱা চৰুৱাৰ পৰা এনেকুৱাৰ পৰা হেৰি হ'ব, উপকাৰ পাব, মানে হেৰি নাথাকিব, পৰুৱা চৰুৱাবিলাক ইমান মৰি যায় নাথাকে। মই তেনেকেই কেৰাচিন তেল ইউজ কৰিছোঁ, ফেনাইল ইউজ কৰাৰ লগতে কেৰাচিন তেলো ইউজ কৰিছোঁ, পোক পৰুৱা তেনেকৈ হেৰিটো কমি যায়। আৰু আপোনালোকৰ দিনবিলাক কেনেকৈ চলিছে, ঘৰত এনেকৈ বৰষুণৰ বতৰত সোমাই থাকি মনবিলাক কেনেকুৱা লগা হৈছে বাৰু? মোৰ কিন্তু একদম নিজকে বেমাৰী বেমাৰী লাগিছে, একো কৰিবলৈ মন নাযায় আৰু, কিবা মানে বেমাৰী বেমাৰী লাগিছে সবফালে। এনেই এতিয়া সূৰ্যক দেখাই নাইকিয়া, সূৰ্য দেৱতাক কিমান দিন হৈ গ'ল, কানি কাপোৰ শুকাব পৰা নাইকিয়া, বহুত অসুবিধা। আৰু সবফালেকে ইমান পানী হৈছে, নিউজ চিউজ দেখিলে মন চনবিলাক বেয়া লাগি যায়, মানুহৰ কি হাহাকাৰ ৰূপ, বানপানীয়ে কেনেকুৱাকৈ ক্ষতি কৰিছে, অকল গুৱাহাটী বুলিয়েই নহয়, বিভিন্ন জেগাতে নলবাৰী চলবাৰী এনেকুৱাকৈ বানপানী হৈছে, সঁচাকৈ দেখিলে মানে মানুহৰ দুখ কষ্ট দেখিলে চকুৰ পানী ওলাই যায়। ইমান সৰু সৰু ল'ৰা ছোৱালী আছে, বুঢ়া মানুহ আছে, তেওঁলোকক কেনেকৈ মানে সুৰক্ষিত স্থানলৈ নিব, গোটেই ঘৰৰ বস্তু বাহানি কিমান অনিষ্ট হৈছে, খোৱা বোৱা কোনো হেৰি নাইকিয়া, সঁচাকৈ দুখ লগা পৰিস্থিতি হৈছে অসমৰ বানপানীৰ কাৰণে। ইয়াত প্ৰকৃতিয়েই মানে প্ৰকৃতি হেৰিটো আমিতো আৰু ৰোধ কৰিব নোৱাৰি, তথাপি যিমানখিনি পৰা যায় মানুহক সহায় কৰিব পাৰিলে ভাল আছিলে। গুৱাহাটীত বাৰু তেনেকৈ হেৰি কৰি পেলাই সহায় সহযোগ কৰিছে, তাৰে হেৰি উঠাই পেলাই বহুত ভাল পদক্ষেপ হয়, আমিও তেনেকৈ পাৰিলে মানে কৰিব লাগে, যাক যেনেকৈ পৰা যায় এতিয়া বানপানীৰ সময়ত সহায় কৰিব লাগে। আপোনালোকৰ বাৰু তেনেকুৱা কিবা প্লেন আছে নেকি, এনেকৈ সহায় কৰি কেনেকৈ কৰিব পৰা যায়, কি কৰিলে ভাল হয় জনাবচোন বাৰু। আৰু আমাৰ তেজপুৰত অৱশ্যে এনেকৈ হোৱা নাইকিয়া, 10 ঠাইত যদিও হৈছে, যদি ইমান হেৰি হোৱা নাই, কিন্তু টাউন জেগাবিলাক যিবিলাক ওখ জেগা আছে সেইবিলাকত কিন্তু তেনেকৈ পানী হেৰি হোৱা নাইকিয়া, স্কুল চিস্কুল বহি আছে পুৰা। বেলেগ বেলেগ ডিষ্ট্ৰিক্টততো স্কুল চিস্কুল পুৰা বন্ধ দিয়া হৈছে পানীৰ কাৰণেই, ইয়াত হেৰি হৈ আছে, এইটো কি, ইয়াত স্কুল চিস্কুল হৈ আছে বাৰু, সোমবাৰৰ পৰা পৰীক্ষা আছে, তাৰমানে হেৰিটো বৰষুণ এৰক, বানপানী কমক, মানুহবিলাকে অলপ ৰ'দ বাদল দিয়ক, চবৰে সুবিধা হ'ব, সেইটোৱে মানে ভগৱানৰ ওচৰত মানে প্ৰাৰ্থনা কৰা হৈছে আৰু। আৰু আজিনো ৰাতিপুৱা এতিয়া কেইটা বাজিলে, 10টা বাজি গ'ল, হেৰি হৈ গ'ল, আমাৰ ঘৰৰ কাম বন হ'ল, আজি আকৌ মাইনাহে স্কুল গৈছে, বাবু স্কুল যোৱা নাই, ঘৰতে আছে, সেইকাৰণে এতিয়া আমি ৰাতি ব্ৰেকফাষ্ট কৰা হৈ গ'ল, অলপ সময় মই মাইনাক পঢ়াম, পঢ়াই বাবুক পঢ়াম, বাবুক পঢ়াই পেলাই তাৰো পৰীক্ষা আছে, বুধবাৰৰ পৰা পৰীক্ষা আছে, সেইকাৰণে পঢ়াই লৈ পেলাই তাৰপিছতহে মই দুপৰীয়াৰ মানে আহাৰ বনাবৰ কাৰণে যাম, বিশেষ ইমান একো নাইকিয়া, সাধাৰণকৈ বনাম। আহকচোন এতিয়া অলপ সময় মাই বাবুক পঢ়াম, তাৰপিছতে মই হেৰি দুপৰীয়া আহাৰ বনাম। বনাবলৈ লৈছোঁ ভেন্দি আৰু আলুৰ ভাজি, ভেন্দিখিনি মই কাটি ৰাখিছোঁ, আৰু পটল ফ্ৰাই কৰিছোঁ, পটল ফ্ৰাই কৰা হৈ গ'ল, পিঁয়াজো কাটি ৰাখিছোঁ, তেল গৰম হৈ আছে, পটল ফ্ৰাই কৰা তেলখিনিতে মই পিঁয়াজ দি দিম, ইয়াতে ভেন্দিখিনি ঢালি দিম,
ভেন্দিখিনিত মই আগতে নিমখ হালধি সানি থৈছোঁ। নিমখ হালধি সানি থৈছোঁ, জলকীয়া ফালি দিছোঁ, দালি আৰু ভাত আগতে হৈ গ'ল, ভেন্দি ভাজি হৈ গ'লেই হৈ যাব। ইয়াত ভেন্দি ভাজিত মই ঢাকন নিদিওঁ, ঢাকন দিলে বেছি দীঘল দীঘল হ'ব আৰু হেৰি হ'ব, সেইকাৰণে এনেকৈ সিজিবলৈ দিম ভেন্দিখিনি। প্ৰায় হৈ গৈছে, পূৰা ৰঙা হৈ গৈছে। আহক এতিয়া আমি দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰোঁ।